আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। পিছে এনেকৈ ৰেষ্টুৰেণ্টত কেৱল কোল্ড ড্ৰিংকছৰ পাৰ্টি কৰি কি সকলো শেষ? মইতো এভেইলেবল আছো, তুমি প্ৰগ্ৰেম বনোৱা, সেইবোৰ কি কাৰ বাবে? তোমাৰ কাৰণে আনিছো। মই কি এতিয়া বোৰখা পিন্ধি থাকিম, শাৰী পিন্ধি থাকিম? মই চুলতানৰ বিবি হবলৈ অহা নাই নহয়, মই এতিয়াই ইয়াৰ পৰা গুচি যাম, এতিয়াই যামগে। কোনেও মোক ধৰি ৰাখিব নোৱাৰে। তুমি যাব নোৱাৰা। মই যামেই। তুমি মোক বিপদত পেলাই কোনো কাৰণতে নোযোৱা। মই যাম বুলি কৈছো, যামেই। মই তোমাৰ ঘৈণী নহয় তোমালোক মাইকী মানুহবোৰে বৰ অপ্ৰয়োজনীয় চিন্তা কিছুমান কৰি থাকে। পাপা, আমি মাইকী মানুহবোৰে বিজনেছৰ কথা একো বুজি নাপালেও মানুহৰ মনবোৰ কিন্তু ঠিকেই বুজিব পাৰোঁ পাপা। গোটেই লাইফটোৱে এটা এডজাষ্টমেণ্ট নেকি? কম্প্ৰমাইজ কৰি কৰি কি মই নিজস্বতা সকলো হেৰুৱাই পেলাব লাগিব নেকি? আজি তুমি যোৱাত সকলোৱে কিমান ভাল পাইছে দেখিছা? কিন্তু সকলোকে মই জেমছৰ বান্ধৱী বুলি ক'লেও সকলোৱে তাৰ ঘনী বুলিয়েই ভাবিছে। আৰে, মানুহক ভাবিবলৈ কি বাধা দিবা? সেইবাবেই মই নাযাওঁ বুলি কৈছিলোঁ, সেইবোৰ মোৰ একদম ভাল নালাগে। ইয়াতো তুমি মোৰ ছোৱালীৰ দৰে আছা। এগৰাকী মাক মই কিমান দিন নেদেখাকৈ আছোঁ, কি কৰিছে কেনেকৈ আছে একো খবৰেই পোৱা নাই। আল্লাই তোমাৰ মাক কুশলে ৰাখক। চাবা, অতি কম দিনৰ ভিতৰতে তুমি তোমাৰ মাক লগ পাবা। কিবা নহয় কিবা এটা ব্যৱস্থা কৰিব লাগিব। আজি তুমি যোৱা কাৰণে চুলতানে কিমান ফূৰ্তি পাইছে দেখিছা? সদায় মইয়ে বাৰু কিয় সকলোকে বুজিব লাগে? মোৰ কথা কিয় কোনেও ভাবিব নোৱাৰে? মই কিয় ফচিব লাগে, কিয় কম্প্ৰমাইজ কৰিব লাগে? তুমি আহিলা? অঁ, কি হ'ল? তুমি খোৱাই নাছিলা নেকি? শুই থাকিব পাৰিব লাগিছিল নহয়নে? ডেফিনেটলি। তুমি মিছামিচিকৈ ইয়াত বহি থকাৰ কি যুক্তি আছে কোৱা? তুমি ড্ৰিংকছ কৰিছা? অকণমান। বিজনেছৰ খুব ইম্পৰ্টেণ্ট মিটিং আছিল নহয়নে মিছ তানায়াৰ সৈতে? হোৱাট, তুমি মোক সন্দেহ কৰিছা? মোক? কেৱল সন্দেহ কৰাই নহয়, মই তোমাক ৱাৰ্ণ কৰিব খুজিছোঁ। কি? য়েছ, যিমানখিনি মিছ তানায়াই তোমাক বিজনেছ হেল্প দিছিল, এতিয়াৰ পৰা মই দিম। আজিৰ পৰা মই পাপাৰ বিজনেছ জইন কৰিম।
মিনিংলেছ কিছুমান কথা ভাবি আছা তুমি রশ্মি, তুমি কি বুলি ভাবা? বিজনেস কিবা একদিনাই আয়ত্ত করা বস্তু নাকি? মুঠতে মই তোমালোকক জয়েন্ট বিজনেস কৰিবলৈ নিদিও। অপ্রয়োজনীয় কথা কৈ আছা তুমি রশ্মি। মই তোমার পাপার কোম্পানিত চাকরি করিল কারণে তুমি কি সদায় মোক পুতৰ দৃষ্টিৰে চাবা? মই তো তোমাক তেনেকৈ কেতিয়াও কোৱা নাই। ইয়াত মানে তোমার মনৰ কথা তোমালোকে নকলেও মোৰ বুঝিবলৈ বাকি নাই রশ্মি। ঠিক আছে, ওকে, তোমালোকৰ যদি মোৰ ওপৰত বিশ্বাসে নাই মই তেনেহলে কাইলৈৰ পৰা কোম্পানি ত্যাগ কৰিম। কি কৰিবা? কোম্পানি ত্যাগ কৰিবা? ডেফিনেটলি। তাৰমানে ইতিমধ্যে তুমি বহুত আগবাঢ়িছা। কাৰণ মই কাৰো হাতৰ পুতলা নহয়। তনয়াৰ পুতলা হ'ব খোজা নাইতো। ষ্টপ ইট রশ্মি। নিশ্চয়ৰিবা। মই নিজৰ কথাটো বাদেই দিলোঁ। তুমি তোমার মার অবস্থা দিনে দিনে কিমান বেয়ালৈ গৈ আছে এবার মন কৰিছা? সঁচা কথা কোৱাৰ বাবে এতিয়া তুমি বেয়া পাইছা। ঠিক আছে ঠিক আছে, তেতিয়াহলে তুমিয়ে সম্ভালি লোৱা। তোমার যদি মোৰ ওপৰত অলপো বিশ্বাস নাই, মোক লৈ যদি তুমি অলপো স্যাটিসফাইড নহয়, তেনেহলে তুমি যি ডিসিশন লোৱা ল'ব পাৰা। মই তোমাক বাধা নিদিওঁ। বিকজ আই don't care. হেৰা শান্তনা, শুনাচোন, মই মানে এই ইহঁত দুটাৰ কথা কৈছোঁ, মানে রশ্মি আৰু দীপন। ইহঁতৰ মাজত কিবা মিছআণ্ডাৰষ্টেণ্ডিং হৈছে নেকি? আপুনিয়ে নহলে নিজে নুসুধেগে কিয়? কিয়, তুমি সিহঁতৰ কোনো নহয়। এইখন ঘৰত মোৰ মতামতৰ কিবা প্ৰয়োজনীয়তা আছে জানো? তুমিও মানে সুযোগ পালেই মোক আক্ৰমণ কৰিবলৈ নেৰা। মই আক্ৰমণৰ মনোভাৱ লৈ নাথাকো, কিবা এটা বেয়া দেখিলে ক'ব খোজো, তাকে আপোনালোকে আপোনালোকৰ ঠাইৰ পৰা আক্ৰমণ কৰা যেন। হ'ব হ'ব, মই সকলো বুজিব, সিহঁত দুটাক অলপ বুজাবা। মই সঁচা কথা ক'বলৈ গ'লে বহুতৰ গাত দুখ পৰিব আৰু শেষত বেয়া হ'ম মই, গতিকে পৰাপক্ষত মই একো নোকোৱাকৈ থাকিব বিচাৰোঁ। নালাগে, যোৱা নিজৰ কামত লাগাগৈ। ৰাজ, কলৈ যোৱা তুমি? মোৰ এটা ইম্পৰ্টেণ্ট কাম আছে। তোমাৰ সদায় কি এনে ইম্পৰ্টেণ্ট কাম থাকে? মা, আমাৰ বিজনেছত এটা মক্কেলে বহুত বেছি গাদ্দাৰি কৰিছে, তাক মই যিকোনো প্ৰকাৰে বিচাৰি উলিয়াবই লাগিব। হৌ জেমছ নহয় জানো? ৰাজ, তোমালোকে এটা পৰিয়ালক ধ্বংস কৰি পেলোৱা নাইনে? আমি আমি ক'ত কি কৰিছোঁ? সেইবোৰ কথা কিবা কোৱাৰ প্ৰয়োজন আছে বুলি মই নাভাবোঁ, কিন্তু তোমালোক সকলোকে মই এটা কথাই কওঁ যে সোণৰ লংকা পুৰি চাৰখাৰ হৈছিল সীতাহৰণৰ বাবেই। কথাটো তোমালোকে মনত ৰাখিবা। ৰেখাক বিচাৰিছেতো, সেইকাৰণে তোমালোক দুয়োটাই তাইৰ প্ৰেমত মচগুল হৈ গ'লা। Thank you.
কি হল? আমি ইয়াত এনেকৈ ৰৈ থাকিম নেকি? মই তোমাক কেতিয়াও কোনো কাৰণতে পাহৰিব নোৱাৰো। ভালপোৱা বা প্ৰেম মানে সেই বিয়া, নিকাহ, দুই চাৰিটা বাচ্চা, সেইবোৰকে বুজা নেকি? মই সেইবোৰ নাজানো। মই এটা কথাই জানো যে মোৰ আগতে কেতিয়াও এনেকুৱা হোৱা নাছিল। আৰে মই কোনো স্বৰ্গৰ অপ্সৰা নহয়তো। চোৱাচোন, তুমি মোক ভালকৈ চোৱা, আনৰ কথাটো বাদ দিয়া। মোৰ নিজৰ মুখখন নিজে চাই মই সন্তুষ্ট নহওঁ যে মই এজনী ধুনীয়া ছোৱালী। মই আগতে তোমাতকৈ ধুনীয়া ছোৱালী দেখা নাই বুলি ভাবিছা নেকি? কিয় নেদেখিবা? মইতো তোমাক তাকেই বুজাইছো, তুমি বহুত ভাল ছোৱালী পাবা। মোক তুমি বন্ধু বুলি ভাবাচোন। ভাবো, আৰু মই তোমাৰ আটাইতকৈ ভাল বন্ধুও হ'ব খোজো, আৰু সেইকাৰণেই মই তোমাক কেতিয়াও মোৰ ওচৰৰ পৰা আঁতৰি যাবলৈ দিব নোৱাৰো। তুমি কেৱল তোমাৰ নিজৰ কথাটোহে ভাবা। নাই ভবা, নাই ভবা, কেৱল মই মোৰ কথা, মই তোমাৰ ভৱিষ্যতৰ কথা ভাবিছো, আমাৰ কথা ভাবিছো। তুমি এনেকৈ মোৰ লগত ইমান দিন থকাৰ পাছত তোমাক আকৌ কোনে গ্ৰহণ কৰিব? তুমি মোৰ কথা চিন্তা কৰাৰ কোনো দৰকাৰ নাই। কিন্তু মই তোমাৰ কথা চিন্তা নকৰা হ'লে ইমান দিনে তুমি অসমৰ বাহিৰৰ কোনোবা বিশ্বালয়ত। তাতকৈ বেছি তুমি মোক কি দিছা? মই তোমাক কি জবৰদস্তি কৰিছো? শৰীৰটোৰ ওপৰত হয়তো কৰা নাই, কিন্তু মোৰ মনটোৰ ওপৰত জবৰদস্তি এইটো কৰিছা? মই তোমাক ভাল পাওঁ। আৰু চাবা, এদিন নহয় এদিন তুমিও মোক ভাল পাবলৈ বাধ্য হবা। বাধ্য? তাৰমানে তুমি মোক সদায় বাধ্য কৰিয়েই ৰাখিব খোজা? অঁ, খুজিছো। কিন্তু যি কৰিছা তুমি কৰিছা, তোমাৰ সেই চকুৱালে মোক অনবৰতে অশান্ত কৰি তোলে। তোমাৰ এই ধুনীয়া মুখখনে মোক শান্তিত থাকিব নিদিয়ে। তোমাক হেৰুৱাৰ এটা বয়ে মোক অনবৰতে কেঁদি ফুৰে। মোৰ এই অশান্ত মনটোৱে তোমাক কোনো কাৰণতে হেৰুৱাব নোখোজে। মই কি কৰোঁ? তুমি কোৱা। আপুনি আকাশ চৌধুৰী নহয় জানো? হয়, মই আপোনাৰ গানৰ বিৰাট ফেন। আপুনি যদি বেয়া নাপায় আপোনাৰ লগত একবাৰ চেলফি উঠিব পাৰিমনে? শ্যৰ। থেংক ইউ। আকাশ, ক তই ইমিডিয়েটলি আহিব পাৰিবিনে? ক'লৈ? তহঁতৰ ঘৰলৈ? নহয় নহয়, এই ৰোলাৰ কোষ্টাৰ ৰেষ্ট্ৰখনলৈ। ইহঁত ইয়াতে আছে। কোন? ৰাজহঁত? সিহঁতক ভালকৈ ফলো কৰিলে সকলো ওলাব। মই সিহঁতে তেনেকুৱা কথাকে পাতি থকা শুনিছো। মই গৈ আছো দে, তই অকণ থাক। কলৈ যোৱা তুমি? কাম আছে। তুমি কি কামত যোৱা সেইটো মই জনাটো দৰকাৰ। এই, কোনো দৰকাৰ নাই, তুমি নিজৰ কাম কৰা। আরে মই তোমাৰ পত্নী। বহুত শুনিছো, তোমাৰ কথা শুনিবলৈ বা তোমাৰ সৈতে কথা পাতিবলৈ মোৰ সময়ো নাই, ধৈৰ্যও নাই। আকাশ যে তোমাক কত লগ ধৰিবলৈ মাতিছে সেইটো মই জানিবই লাগিব। আকাশে যিজনী ছোৱালীক ভাল পায় সেই ছোৱালীজনীক বিচাৰি উলিয়াবলৈ মোৰ সহায় বিচাৰিছে, সি মোৰ বন্ধু, গতিকে মই তাক সহায় কৰাটো মোৰ কৰ্তব্য। ৰেখাক বিচাৰিছেতো, সেইকাৰণে তোমালোক দুইটাই তাইৰ প্ৰেমত মজগুল হৈ গলা। তাই কি এজনী বেচা? অসভ্য, অভদ্ৰ, মোৰ ওপৰত, নিজৰ পত্নীৰ ওপৰত হাত উঠোৱা কাপুৰু।
মই কাকো ক্ষমা নকৰো। বহুত সহ্য কৰিলো মই। দৰকাৰ হলে মই পুলিচ কেছ কৰিম। মহিলাৰ ওপৰত অত্যাচাৰ কৰে। মনে মনে থাকা, মনে মনে থাকা, মনে মনে থাকা, মনে মনে থাকা। কিহৰ হুলস্থুল? এইখন ভদ্ৰ মানুহৰ ঘৰ নহয়, এইখন অভদ্ৰ মানুহৰ ঘৰ। মহিলাৰ ওপৰত অত্যাচাৰ কৰে পুৰুষে, মই সহজে এৰি নিদিওঁ। ঠিক আছে, বেছ তেন্তে কোৰ্ট কেছ কৰি অতি সোনকালে এই অভদ্ৰ ঘৰখনৰ পৰা আঁতৰি যোৱাটোৱে মংগল। মই শান্তিৰে কাকো থাকিবলৈ নিদিম। সেইটোতো দেখিয়ে আছো, দুই মাক পুতেক মিলি মোক হত্যা কৰাৰ ষড়যন্ত্ৰ কৰিছে। ময়ো চাই লওঁ। কিমান নিকৃষ্ট মনৰ মানুহ মই কেতিয়াও লগ পোৱা নাই। ছি, মোৰ কথাবোৰ আপুনি চিন্তা কৰি চাব। মই আপোনালোকৰ কোম্পানীত চাকৰি কৰিছোঁ, কিন্তু ইচ্ছা কৰিলে মই বেলেগ এটা চাকৰিও পাব পাৰোঁ। আহিছোঁ। চেষ্টা কৰিছে নেকি? হা, ফলো কৰিছে। এই কুত্তাটোৱে আমাক লক্ষ্য কৰিছে। ইয়াতে আছে, আমাৰ কথাটো যাতে গম নাপায়। হ'ব, বল ভিতৰলৈ। দীপন, কি হ'ল কওক? তুমি আজি অফিচলৈ যোৱা নাই নেকি? নাই যোৱা। আচলতে আপোনাৰ লগত মোৰ কেইটামান কথা আলোচনা কৰিবলগীয়া আছিল। কোৱা। আপুনি বাৰু মোৰ কামটোক লৈ হেপি নহয় নেকি? কোটা, মইতো তেনেকৈ কোৱা নাই। মই কাম কৰাত কিছু অসুবিধা পাইছোঁ। কিয়? ৰশ্মি আমাৰ জইণ্ট প্ৰজেক্টটোক লৈ হেপি নহয় আৰু মোৰ ওপৰত বিশ্বাস নথকাৰ বাবে হয়তো তাই নিজাববীয়াকৈ বিজনেছত জইন হ'ব খুজিছে। আচ্ছা, কথাটোতো এনেকুৱা ধৰণৰ হ'ব পাৰে দীপন, যে তাই ঘৰত এনেই থকাতকৈ অলপ বিজি হ'ব খুজিছে। মোৰ বোধেৰে তুমি যদি তাইক অলপ গাইড কৰা, তাই তোমাক হেল্প কৰিব পাৰিব। আৰু এই ক্ষেত্ৰত তুমি তাইক এনকাৰেজে কৰিব লাগে, নে কি কোৱা? নহয় পাপা, তাই মোৰ লগত যি ধৰণে কথা পাতিছে তাৰ পৰা মই যি বুজিছোঁ, আৰু এনেও আপোনালোকৰ মাজত মই পুতৰ পাত্ৰ হৈ আছোঁ বাবে মোক ইগনোৰ কৰি ৰাখিব খোজা হৈছে আৰু মোক সকলোৱে নিশ্চয় সন্দেহ কৰিছে। গতিকে মই ভাবিছোঁ এই বিজনেছটোৰ লগত জড়িত নথকাই ভাল। কি কথা কোৱা হে? তোমালোকৰ মাজত হোৱা এটা সাধাৰণ ভুল বুজাবুজিৰ কাৰণে তুমি এনেকুৱা এটা সিদ্ধান্ত ল'বা? মই কাম কৰি অসুবিধা পাইছোঁ আৰু এনেকৈ কাম কৰাতকৈ নকৰাই ভাল বুলি মই ভাবোঁ। তুমি এইটো কথা নাভাবিবা, মই বাৰু ৰশ্মিৰ লগত কথা পাতিম, তুমি টেনচন নল'বা। তুমি আজি অফিচলৈ যোৱা নাই যেতিয়া, যোৱা, অলপ ফুৰি আহাগৈ, মনটোও ভাল লাগিব। ঠিক আছে বাৰু, কিন্তু মোৰ কথাবোৰ আপুনি চিন্তা কৰি চাব। মই আপোনালোকৰ কোম্পানীত চাকৰি কৰিছোঁ, কিন্তু ইচ্ছা কৰিলে মই বেলেগ এটা চাকৰিও পাব পাৰোঁ। আহিছোঁ। চেষ্টা কৰিছে নেকি? টেণ্ডাৰ চেণ্ডাৰৰ দৰকাৰ নাই, এদিন গৈ ভালকৈ দম দি থৈ আহিলে হ'ল। ঠিক আছে, ঠিক আছে। তহঁতে অকলে পাৰিবি কি নাই? পাৰিম পাৰিম। অ'কে, কিবা প্ৰব্লেম হ'লেতো মই আছোৱেই। আচ্ছা, কি মনত পৰিল ক? হা, ফ'ল' কৰিছে। এই কুত্তাটোৱে আমাক লক্ষ্য কৰিছে। আমি যে তাক ফলো কৰিছোঁ সি গম পোৱা নাইতো। ৰেষ্টুৰেণ্টখন কি তাৰ বাপেকৰ নেকি? আৰে উঠাই লৈ আহিম না। তহঁতে যদি ফলো কৰা বুলি গম পাইছ, টপকাই দে। ঠিক আছে, হ'ব দে, মই ৰাখোঁ এতিয়া।
লাহে লাহে যা, সিহঁতক অলপ আগলৈ যাবলৈ দে। তোমাৰ ঘৰ অসমৰ ক'ত? ৰূপহীত, তই কি বিবিক কথা ক'বলৈ নিদিবিয়েই নেকি? ঘৰত আৰু কোন কোন আছে? তাই মানে ৰ বাইটি, কোৱা। তেওঁ আমাৰ জইন বিজনেছটোক লৈ হেপী নহয়। সঁচা কথা ক'বলৈ গ'লে মোৰ লগত থকা ৰিলেশ্যনশ্বিপটোৰ বাবে প্ৰব্লেম হৈছে। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।